ডিয়ার ভিউয়ার্স, ওয়েলকাম টু মাই ইউটিউব চেনেল এআর আই মিডিয়া বৰপেটা। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ সহিহুল বুখাৰী অসমীয়া প্ৰথম খণ্ডৰ অনুবাদ আৰু প্ৰকাশ সম্পৰ্কে কিছু তথ্য, লগতে গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানৰ কিছু মুহূৰ্ত। মূল গ্ৰন্থখন ৰচনা কৰিছে আবু আব্দুল্লাহ মোহাম্মদ বিন ইছমাইল আৰ বুখাৰী ৰাহিমুল্লাহ চাহাবে। অনুবাদ আৰু সম্পাদনা কৰিছে হাফিজ ৰফিকুল ইছলাম বিন হাবিবুৰ ৰহমান দিয়াজীয়ে। চিমেইন প্ৰকাশনে গ্ৰন্থখন প্ৰকাশ কৰি সম্পূৰ্ণ বিনামূলীয়াকৈ বিতৰণ কৰিছে। গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠান অনুষ্ঠিত হৈ যায় আলনুৰ ইণ্টাৰনেশ্যনেল স্কুল প্ৰাংগণত। স্কুলখন কামৰূপ গ্ৰাম্য জিলাৰ আগিয়াতুৰিত অৱস্থিত। আমি আগবঢ়াইছোঁ আপোনালোকলৈ অনুবাদ আৰু সম্পাদনা কৰা ব্যক্তিগৰাকীৰ বিষয়ে কিছু তথ্য। হাফিজ ৰফিকুল ইছলাম বিন হাবিবুৰ ৰহমান দিয়াজী, তেখেতে ডিপ্ল'মা ইন তাফচিৰ কৰিছে তাফচিৰ চেণ্টাৰ ফৰ কোৰাণিক ষ্টাডিজৰ পৰা। স্নাতক ডিগ্ৰী লাভ কৰিছে ইণ্টাৰনেশ্যনেল ইছলামিক একাডেমীৰ পৰা। ইছলামী বিশ্ববিদ্যালয় মদিনা চৌদি আৰৱৰ তেখেত প্ৰাক্তন ছাত্ৰ। আল হিদায়া শিক্ষা আৰু গৱেষণা প্ৰতিষ্ঠানৰ তেখেত উপদেষ্টা। গ্ৰন্থখনৰ অনুবাদ আৰু প্ৰকাশ সম্পৰ্কে অভিমত আগবঢ়োৱা বিশিষ্ট ব্যক্তিসকল ক্ৰমে মাননীয় ন্যায়াধীশ ডক্টৰ আফতাব হুছেইন শইকীয়া চাহাব, তেখেত প্ৰাক্তন মুখ্য ন্যায়াধীশ ছিকিম আৰু জম্মু কাশ্মীৰ উচ্চ ন্যায়ালয়, লগতে প্ৰাক্তন অধ্যক্ষ মানৱ অধিকাৰ আয়োগ অসম আৰু মানৱ অধিকাৰ আয়োগ মেঘালয়, আলহাৰ্ফৰ মাননীয় সাধাৰণ সম্পাদক ডক্টৰ হাদি হুছনুল ইছলাম চাহাবে অভিমত আগবঢ়াইছে। তেখেত অৱসৰপ্ৰাপ্ত উপস্বাস্থ্য সঞ্চালক, অসম আৰু ৰাজ্যিক কাৰ্যক্ৰমণিকা বিষয়া, আয়ুষ নেশ্যনেল ৰুৰেল হেল্থ মিছন অসম, লগতে সাধাৰণ সম্পাদক আল হিদায়া শিক্ষা আৰু গৱেষণা প্ৰতিষ্ঠান। অভিমত আগবঢ়াইছে আলনুৰ ইণ্টাৰনেশ্যনেল স্কুলৰ সাধাৰণ সম্পাদক জনাব জুবাই ৰহমান চাহাবে। আলহাৰ্ফৰ চেয়াৰমেনৰ ফালৰ পৰা অভিমত আগবঢ়োৱা হৈছে তেখেত ইকৰামুল হুছেইন, অৱসৰপ্ৰাপ্ত জিলা আৰু ছেশ্যন ন্যায়াধীশ, লগতে চেয়াৰমেন আল হিদায়া শিক্ষা আৰু গৱেষণা প্ৰতিষ্ঠান। প্ৰকাশকৰ কলমৰ কিয়াদংশ আপোনালোকলৈ পাঠ কৰিছোঁ। মূল আৰবী ভাষাত অৱতীৰ্ণ হোৱা কোৰাণ মজিদ আৰু চাহাবাই কিৰামৰ পৰা আৰবী ভাষাত সংগ্ৰহ কৰা চুন্না অনা আৰবী ভাষাৰ লোকসকলে বুজি পোৱাৰ সুবিধাৰ্থে নিজ নিজ ভাষাত ইয়াৰ অনুবাদ হৈছে যদিও অসমীয়া ভাষাত ইছলামিক গ্ৰন্থৰ শুদ্ধ অনুবাদৰ অভাৱ এতিয়াও পৰিলক্ষিত হোৱা দেখা যায়। অসমীয়া মুছলিম সমাজৰ এই অভাৱ দূৰ কৰাৰ প্ৰয়াসেৰে আল হিদায়া এডুকেশ্যন এণ্ড ৰিচাৰ্চ ফাউণ্ডেশ্যন চমুকৈ আল হাৰ্প নামৰ সংগঠনৰ উপদেষ্টা হাফিজ ৰফিকুল ইছলাম বিন হাবিবুৰ ৰহমান মাদানীৰ নেতৃত্বত কেইজনমান ইছলাম দৰদী ব্যক্তিৰ প্ৰচেষ্টাত চহী বুখাৰীৰ অসমীয়া অনুবাদৰ কাম হাতত লোৱা হয়। ইয়াৰে অংশ হিচাপে চহী বুখাৰীৰ প্ৰথম খণ্ড প্ৰকাশ কৰি উলিওৱাৰ সামৰ্থ দিয়াৰ বাবে মহান আল্লাহৰ ওচৰত মই কৃতজ্ঞ। আশা কৰোঁ পাঠক সমাজে আঁকোৱালি লৈ দিন প্ৰচাৰৰ ক্ষেত্ৰত উদগনি জনাব। চিমিম প্ৰকাশনৰ হৈ মিছেছ শাহনাজ হুছেইন, অধিবক্তা, গুৱাহাটীহাট। দৰ্শকসকল, এই আপোনালোকে দেখিছে গ্ৰন্থখনৰ সূচীপত্ৰৰ প্ৰথম পৃষ্ঠা। আমি পোনে পোনেই আগবাঢ়িছোঁ গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানলৈ। ইনশাআল্লাহ, চহী আকিদাৰ সন্ধানকাৰীসকলৰ বাবে গ্ৰন্থখন হ'ব নিশ্চয় মাইলৰ খুঁটিস্বৰূপ। আহক আমি আগুৱাই যাওঁ। প্ৰিয় দৰ্শক, অসমীয়া চহীহুল বুখাৰী বৰ্তমান গুগল প্লে ষ্টৰতো উপলব্ধ।